নমস্কাৰ বিয়লি খবৰ ষ্টুডিঅত মস্মিতা গোস্বামী লোকসভা নিৰ্বাচনৰ পূৰ্বে কংগ্ৰেছৰ অব্যাহত আছে খহনীয়া শীঘ্ৰে দল ত্যাগ কৰিব প্ৰদেশ কংগ্ৰেছৰ কাৰ্যকৰী সভাপতি ৰাণা গোস্বামী কংগ্ৰেছ ত্যাগ কৰি ৰাণা গোস্বামী যোগ দিব বিজেপিত অগপ অগমনৰ চৰ্চাৰ মাজতে ৰাণা গোস্বামীৰ বিজেপিত যোগদান প্ৰায় চূড়ান্ত হৈছে 28 ফেব্ৰুৱাৰীত বিজেপিত যোগ দিব পাৰে প্ৰদেশ কংগ্ৰেছৰ কাৰ্যকৰী সভাপতি ৰাণা গোস্বামীয়ে ইফালে দল ত্যাগৰ পূৰ্বে যোৰহাটৰ বাসভৱনত ঘনিষ্ঠ নেতাৰে বৈঠকত মিলিত হয় প্ৰদেশ কংগ্ৰেছৰ কাৰ্যকৰী সভাপতিগৰাকী কাইলৈৰ পৰা ৰাজ্যিক বিজেপিৰ মুখ্য কাৰ্যালয়ত অনুষ্ঠিত হ'ব যোগদান কাৰ্যসূচী আৰু এই যোগদান কাৰ্যসূচীতেই ৰাণা গোস্বামী যোগদান কৰিব ভাৰতীয় জনতা পাৰ্টীত পূৰ্বতে উল্লেখ কৰা হৈছিল যে মহাজী যোগদান কাৰ্যসূচী সেই দ্বিতীয় পৰ্যায়ৰ কাৰ্যসূচী বহুকেইগৰাকী হাই প্ৰফাইল নেতাই অংশগ্ৰহণ কৰিব বা যোগদান কৰিব সেয়া মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই পূৰ্বতেই সেই জাননী দিছিল আৰু এইবাৰ পোহৰলৈ আহিছে বা চৰ্চালৈ আহিছে যে শীঘ্ৰে দল ত্যাগ কৰিব প্ৰদেশ কংগ্ৰেছৰ কাৰ্যকৰী সভাপতি ৰাণা গোস্বামীয়ে কংগ্ৰেছ ত্যাগ কৰি তেওঁ বিজেপিত যোগদান কৰিব অগপ গমনৰ চৰ্চা পূৰ্বতে চলি আছিল আৰু এইবাৰ ৰাণা গোস্বামীৰ বিজেপিত যোগদান প্ৰায় চূড়ান্ত হৈছে অহা 28 ফেব্ৰুৱাৰীত বিজেপিত যোগ দিব পাৰে প্ৰদেশ কংগ্ৰেছৰ কাৰ্যকৰী সভাপতি ৰাণা গোস্বামীয়ে ইফালে দল ত্যাগৰ পূৰ্বে যোৰহাটৰ বাসভৱনত ঘনিষ্ঠ নেতাৰে বৈঠকত মিলিত হয় প্ৰদেশ কংগ্ৰেছৰ কাৰ্যকৰী সভাপতিগৰাকী আৰু কাইলৈৰ পৰা ৰাজ্যিক বিজেপিৰ মুখ্য কাৰ্যালয়ত অনুষ্ঠিত হ'ব যোগদান কাৰ্যসূচী আৰু এ পি চি চিৰ কাৰ্যকৰী সভাপতি ৰাণা গোস্বামীয়ে উজনি অসমৰ দায়িত্বৰ পৰা পদত্যাগ কৰি পত্ৰ প্ৰেৰণ কৰিছে এ পি চি চিৰ ৰাজ্যিক সভাপতি ভূপেন বৰালৈ পত্ৰৰ প্ৰতিলিপি প্ৰেৰণ কৰিছে এ আই চি চিৰ জেনেৰেল ছেক্ৰেটাৰী জিতেন্দ্ৰ সিঙলৈ কংগ্ৰেছৰ ধেমাজি উত্তৰ লখিমপুৰ শোণিতপুৰ বিশ্বনাথ চাৰিআলিকে ধৰি উজনি অসমৰ জিলাসমূহৰ সাংগঠনিক নেতৃত্বত আছিল ৰাণা গোস্বামী বহুকেইটা ৰাজনৈতিক কাৰণত এই পদত্যাগৰ সিদ্ধান্ত লৈছে বুলি তেওঁ জানিবলৈ দিছে আৰু এখন পত্ৰ আহি পৰিছে যিখন পত্ৰ এ পি চি চিৰ কাৰ্যকৰী সভাপতি ৰাণা গোস্বামীয়ে দিছে ইতিমধ্যে জিতেন্দ্ৰ সিঙলৈ উজনি অসমৰ দায়িত্বৰ পৰা তেওঁ পদত্যাগ কৰিছে পত্ৰ এ পি চি চিৰ ৰাজ্য সভাপতি ভূপেন বৰালৈ দিছে আৰু লগতে প্ৰতিলিপি প্ৰেৰণ কৰিছে এ আই চি চিৰ জেনেৰেল ছেক্ৰেটাৰী জিতেন্দ্ৰ সিঙলৈ কংগ্ৰেছৰ ধেমাজি উত্তৰ লখিমপুৰ শোণিতপুৰ বিশ্বনাথ চাৰিআলিকে ধৰি উজনি অসমৰ জিলাসমূহৰ যি সাংগঠনিক নেতৃত্ব তেওঁৰ দায়িত্বত আছিল বা তেওঁ নেতৃত্বত আছিল আৰু এইসমূহ দায়িত্বৰ পৰা তেওঁ অব্যাহতি বিচাৰিছে আৰু সেই অব্যাহতি পত্ৰ ইতিমধ্যেই প্ৰেৰণ কৰিছে ৰাণা গোস্বামীৰ দল ত্যাগৰ সন্দৰ্ভত প্ৰদেশ কংগ্ৰেছৰ সভাপতিৰ গুৰুত্বপূৰ্ণ মন্তব্য ৰাণা গোস্বামীয়ে কংগ্ৰেছ দলক 30 বছৰ দিলে কংগ্ৰেছেও ৰাণা গোস্বামীক যথেষ্ট সন্মান দিছে সেয়ে মোৰ বিশ্বাস ৰাণা গোস্বামীয়ে দল ত্যাগ নকৰে এয়া বিজেপিৰহে চক্ৰান্ত ৰাণা গোস্বামী ডাঙৰীয়াই দল ত্যাগ কৰিব বুলি মোৰ বিশ্বাস নহয় তেখেতৰ লগত মই সুদীৰ্ঘ 30 বছৰ প্ৰায় 93 চনৰ পৰা একেলগে ৰাজনীতি কৰিছোঁ এই কথাবিলাক বিভিন্ন সংবাদ মাধ্যমত যিটো অপপ্ৰচাৰ চলি আছে কালিও মই তেখেতৰ সৈতে কথা পাতিছোঁ আৰু মই কথা পাতি যদি বুজিছোঁ তেখেতে কংগ্ৰেছ দলত প্ৰায় 3টা দশক দিছে এতিয়া আমি এটা বয়সত আহি উপনীত হৈছোঁ আৰু কংগ্ৰেছ দলেও তেখেতক যথেষ্ট সন্মান দিছে ৰাষ্ট্ৰীয় সম্পাদক আছিলে এইবিলাক অপপ্ৰচাৰ বিভিন্ন ধৰণে টিভি চেনেলক বিজি ৰাখিবৰ কাৰণে বিজেপিয়ে ষড়যন্ত্ৰমূলকভাৱে যাতে মৌলিক কথাবিলাক যাতে তল পৰি থাকে আচল ৰাজ্যখনৰ সমস্যাবিলাক যাতে আলোচনা নহয় যিখিনি কথা মই ইতিমধ্যে বক্তব্যত কৈছোঁ সেইকাৰণে তেওঁলোকে এটা ষড়যন্ত্ৰ যে চব সংবাদ মাধ্যম কংগ্ৰেছক লৈ বিজি থাকক ছয় জনগোষ্ঠীৰ কথা চাহ শ্ৰমিকৰ কথা বানপানীৰ কথা দুৰ্নীতিৰ কথা চিণ্ডিকেটৰ কথা এই টুইন টাৱাৰৰ কথা ব্ৰহ্মপুত্ৰ খনাৰ কথা এক্সপ্ৰেছ হাইৱে কথা এইবিলাক যাতে 5নং 6নং দফা কথা যাতে তল পৰি থাকে কাৰণ এইবিলাক কথা যদি ওলাবলৈ হয় টিভিত যদি ভিজন ডকুমেণ্টছৰ ওপৰত টক শ্ব' হৈ যায় বিজেপিৰ অৱস্থাটো কি হ'ব কওক গুৱাহাটী কৃত্ৰিম বানপানী আৰু গুৱাহাটী খোৱা পানীৰ ওপৰত যদি টক শ্ব' হৈ যায় বিজেপিৰ অৱস্থা কি হ'ব কওক ছয় জনগোষ্ঠীৰ জনজাতিকৰণৰ কথা যদি টিভিত টক শ্ব' হ'বলৈ হয় বিজেপিৰ অৱস্থা কি হ'ব কওক নিবনুৱা সমস্যাৰ ক্ষেত্ৰত যদি অসমৰ 20জন নিবনুৱাক টিভিত টক শ্ব' হয় বিজেপিৰ অৱস্থা কি হ'ব কওক অংগনাবাদীৰ সমস্যা আশাকৰ্মীৰ সমস্যা গাঁও বুঢ়াৰ সমস্যা টেট শিক্ষকৰ সমস্যা টিউটৰৰ সমস্যা এইবিলাক যদি টক শ্ব' হ'বলৈ হয় বিজেপিৰ অৱস্থা কি হ'ব কওক গতিকে এইটো এটা ষড়যন্ত্ৰ যাতে কংগ্ৰেছক লৈ চব বিজি থাকে ৰাণা গোস্বামী বিজেপিলৈ আহিবনে নাই সেয়া মোৰ কোনো তথ্য নাই কিন্তু কাইলৈ পৰহি বিজেপিৰ কাৰ্যালয়ত যোগদান কাৰ্যসূচী আছে এই মন্তব্য কৰিছে পবিত্ৰ মাৰ্ঘেৰিটা ভেটি থাকিলে থৰ বৰ খবৰ তেওঁলোকৰ নিজস্ব ভেটি নাই তেওঁলোকৰ ভেটি হ'ল লিলি হোটেলত যি মাজে মাজে তেওঁলোকে মিটিং পাতে সেয়ে ভেটি তেওঁলোকৰ ৰাণা গোস্বামী ইতিমধ্যে কংগ্ৰেছ এদিবলৈ সাজু আছে এতিয়ালৈকে দলটো আহিব নাই এতিয়ালৈকে মোৰ হাতত ক্ষমা কৰিব কোনো খবৰ নাই আচলতে নিৰ্দিষ্ট এজন ব্যক্তি বুলি নহয় আপোনালোকে দেখিছে ৰাজ্যিক পৰ্যায়ত যিদৰে বহু লোকে বিভিন্ন দল সংগঠনৰ পৰা কংগ্ৰেছৰ পৰা কমিউনিষ্ট দলৰ পৰা জাতীয় পৰিষদৰ পৰা যিদৰে আহিছে বা সমাজৰ বিভিন্ন শিক্ষা সংস্কৃতি
কৃষিজীৱী শ্ৰমজীৱী সকলো মানুহ যিদৰে আহিছে ঠিক সেইদৰে বুথ পৰ্যায়ত বা গাঁও পৰ্যায়তো শ মানুহে যোগদান কৰিছে। পৰহি মই যোৰহাটত চাওঁ দেখিছোঁ দুটা গাঁও পঞ্চায়তৰ শতাধিক আমাৰ খিলঞ্জীয়া জনগোষ্ঠীয় লোক ওলাই আহিছে বিজেপিত যোগদান কৰিবলৈ। কংগ্ৰেছৰ মানুহ আছিল তেওঁলোক বা বেলেগ বেলেগ দল আছিল। কেৱল ৰাজ্যিক পৰ্যায়ত নহয়, আমিতো কোনোবা এগৰাকী আপুনি নিৰ্দিষ্ট ব্যক্তিৰ নাম কৈছে, এজন বিধায়ক বা এজন সাংসদৰ কথা, তেওঁৰ প্ৰতিতো আমাৰ সন্মান আছে। কিন্তু আমি আটাইতকৈ অভিভূত হৈ পৰিছোঁ জিলা পৰ্যায়ত, ব্লক মণ্ডল বা পঞ্চায়ত পৰ্যায়ত আৰু গাঁও পৰ্যায়ত আজি তাৰিখত প্ৰতিদিনে 10-15 লোকে একো একোখন গাঁৱত বিজেপিৰ প্ৰতি যোগদান কৰিছে। এইটোহে আমাৰ বাবে আটাইতকৈ ডাঙৰ প্ৰাপ্তি। আহি আছে, কাইলৈ পৰহিলৈ কিজানি আকৌ হেৰি মুখ্য কাৰ্যালয়ত আমাৰ যোগদান কাৰ্যসূচী আছে। মই পুনৰবাৰ কৈছোঁ যে লিডাৰ, বেলেগ দলৰ বিধায়ক, সাংসদ, নেতা, সভাপতি, শিল্পী, কলা কুশলী, এইবিলাক তেখেতসকলতো আহিছেই, সেইটোতো গুৰুত্বপূৰ্ণ কথা। অসমত যি 28,000 গাঁও আছে তাৰে নিৰ্দিষ্ট দুই এখন মিয়া গাঁও বাদ দি বাকী প্ৰত্যেক আমাৰ জাতি জনগোষ্ঠীৰ হিন্দু, মুছলিম, খ্ৰীষ্টান, জৈন, প্ৰতিটো ধৰ্মাৱলী লোকৰ প্ৰতিগৰাকী বিশিষ্ট নাগৰিকে গাঁৱে গাঁৱে যোগদান কৰিছে। এইটো আটাইতকৈ ডাঙৰ প্ৰাপ্তি ভাৰতীয় জনতা পাৰ্টীৰ। তেওঁলোকে নৰেন্দ্ৰ মোদীদেৱ আৰু ডক্টৰ হিমন্ত বিশ্ব শৰ্মাদেৱৰ কুশল নেতৃত্বত যিদৰে দেশ আৰু ৰাজ্য আগুৱাই গৈছে আৰু ভাৰতীয় জনতা পাৰ্টীৰ আদৰ্শৰ প্ৰতি তেওঁলোকে শ্ৰদ্ধা জনাই সকলোতে বিজেপিত যোগদান কৰিবলৈ চৰ্চা এই খবৰ তেওঁলোকে মোৰ হাতত পোৱা নাই। আৰু বলেন ভট্টাচাৰ্য আছে পোনপটীয়া সম্প্ৰচাৰ। এই সমগ্ৰ ঘটনা সন্দৰ্ভত আমি কথা পাতি বলেনৰ সৈতে। বলেন, ইতিমধ্যে ৰাণা গোস্বামী যিহেতু কংগ্ৰেছৰ কাৰ্যকৰী সভাপতি, এতিয়া পদত্যাগ কৰাৰ কথা ইতিমধ্যে আপুনি জনাইছিল বা এনেধৰণে বাতৰি আহিছে যে 28 February তেওঁ বিজেপিত যোগদান কৰিব। সমান্তৰালভাৱে দেখিবলৈ পোৱা গৈছে যে কংগ্ৰেছে এয়া উল্লেখ কৰিছে যে ইতিমধ্যে ভূপেন বৰাই উল্লেখ কৰিছে যে এয়া আচলতে মানুহক পথভ্ৰষ্ট কৰাৰ বা মন সলোৱাৰ এটা চক্ৰান্ত। ভাৰতীয় জনতা পাৰ্টীৰ সকলো লোককে কংগ্ৰেছৰ প্ৰতি আকৃষ্ট কৰা হৈছে বা কংগ্ৰেছৰ যি বাতৰি প্ৰকাশ কৰা হৈছে সেয়া এটা উৰা বাতৰি বুলি তেওঁ উল্লেখ কৰিছে। লগতে যিসমূহ মৌলিক সমস্যা সেইসমূহৰ পৰা মানুহক আঁতৰোৱাৰ এটা ষড়যন্ত্ৰ বিজেপিৰ। এয়া ভূপেন বৰাৰ মন্তব্য। চাওক, আনুষ্ঠানিকভাৱে ইতিমধ্যে প্ৰদেশ কংগ্ৰেছৰ কাৰ্যকৰী সভাপতিগৰাকীয়ে সেইখন পত্ৰ প্ৰেৰণ কৰিছে। প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা আৰু কংগ্ৰেছৰ তত্বাৱধায়ক জিতেন্দ্ৰ সিঙলৈ পত্ৰখন প্ৰেৰণ কৰিছে আৰু তাত কথা উল্লেখ কৰা হৈছে উজনি অসমৰ লগতে কাৰ্যকৰী সভাপতিৰ যি দায়িত্ব, সেই দায়িত্বৰ পৰা তেখেতে অব্যাহতি বিচাৰিছে আৰু অব্যাহতি বিচাৰি এই পত্ৰখন প্ৰেৰণ কৰা হৈছে। অৰ্থাৎ স্বাভাৱিকতে দলীয়ভাৱে যি আচলতে ৰাণা গোস্বামীৰ অসন্তুষ্টি আছিলে, ক্ষোভ আছিলে, সেই সকলোৰূপে মুহিৰ কৰি এই মুহূৰ্তত তেখেতে আন এটা দললৈকে যাবলৈ চেষ্টা চলাইছে। আৰু প্ৰদেশ কংগ্ৰেছৰ কাৰ্যকৰী সভাপতিৰ ক্ষেত্ৰত যদি চোৱা হয়, কমলক্ষদে পুৰগ্ৰস্তৰ পিছতে এইগৰাকী দ্বিতীয়গৰাকী ৰাণা গোস্বামী হ'ব কাৰ্যকৰী সভাপতি। যিগৰাকী দ্বিতীয়গৰাকী কাৰ্যকৰী সভাপতিয়ে এই মুহূৰ্তত দেখিব পোৱা গৈছে প্ৰদেশ কংগ্ৰেছৰ পৰা তেখেতসকলে অব্যাহতি গ্ৰহণ কৰিলে। আৰু তাৰপিছতে যদি চোৱা হয়, দলীয়ভাৱে চোৱা হয়, প্ৰদেশ কংগ্ৰেছৰ সভাপতিৰ দায়িত্বত এই মুহূৰ্তত ভূপেন বৰা আৰু আনগৰাকী প্ৰদেশ কংগ্ৰেছৰ কাৰ্যকৰী সভাপতিৰ ক্ষেত্ৰত জাকিৰ হুছেইন ছিকদাৰ থাকিলে। গতিকে কংগ্ৰেছৰ লোকসভা নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত এটাৰ পিছত আনটোকৈ মুখ্যম আঘাত আৰু এই ধৰণৰ আঘাতত বিধ্বস্ত হৈ পৰিছে এতিয়া কংগ্ৰেছ দলটোৱে। এতিয়া খোপনি পুতিবলৈ যেন দেখিবলৈ পোৱা গৈছে যে কিদৰে আচলতে খোপনি পুতিব তাক লৈ এতিয়া চিন্তম্বিত হৈ পৰা দেখিব পোৱা গৈছে। সেইধৰণে দেখিব পোৱা গৈছে আমাৰ হাতত যিখিনি তথ্য আছিলে পুৱাৰ ভাগতে আমি প্ৰকাশ কৰিছিলোঁ যে ৰাণা গোস্বামী এটা দিল্লীৰ বিশেষ কলে আজি ৰাতিপুৱাৰ ভাগত তেখেতক গ্ৰীণ ছিগনেল প্ৰদান কৰিছে। দিল্লীৰ পৰা অহা সেই বিশেষ কলটোৰ পিছতে তেখেতে অধিক আত্মবিশ্বাসী হৈ পৰিছে আৰু ৰাজীৱ ভৱনলৈকে গৈছিলে আৰু তাতেই তেখেতে তাৰ পৰা উভতি অহাৰ পিছতে দলীয় কৰ্মকৰ্তাসকলক ইংগিত প্ৰদান কৰিছিলে আৰু আনুষ্ঠানিক এইখন পত্ৰ কেইটামান মুহূৰ্তৰভাৱে তেখেতে ৰাজহুৱা প্ৰকাশ কৰিছে আৰু সেই কথাখিনি তেখেতে আনুষ্ঠানিকভাৱে অব্যাহতি লোৱাৰ কথা প্ৰদান কৰিছে। আৰু আমাৰ হাতত থকা তথ্য অনুসৰি 28 তাৰিখে ৰাজ্যিক বিজেপিৰ কাৰ্যালয়ত এক আড়ম্বৰপূৰ্ণ অনুষ্ঠানত বিজেপিত তেখেতে যোগদান কৰিব আৰু যদি বিজেপিত আনুষ্ঠানিকভাৱে এয়া যোগদান হয় তেতিয়াহ'লে নিশ্চিতভাৱে ইতিমধ্যে অংক সুচাৰুৰূপে কৰি ৰাখিছে যে 26 বিধানসভা নিৰ্বাচনৰ সময়ছোৱাত তেখেতে কোন সমষ্টিৰ পৰা প্ৰাৰ্থিত্ব বিচাৰিব এইখিনি কথাও ইতিমধ্যে তেখেতে ভাগ বতৰা কৰি লোৱা বুলিও আমাৰ এক সূত্ৰৰ পৰা আমি জানিব পাৰিছোঁ। অৰ্থাৎ যোৰহাটত এখন বৈঠকত মিলিত হৈছিল আৰু তাৰপিছত এই চূড়ান্ত সিদ্ধান্ত গ্ৰহণ কৰিছে ৰাণা গোস্বামীয়ে। নিশ্চয়কৈ সেই বৈঠকখনত বহুখিনি আগবাঢ়িছিলে কিন্তু অন্তিম গ্ৰীণ ছিগনেল প্ৰদান কৰিছিলে দিল্লীত আৰু ৰাণা গোস্বামীৰ বিজেপিত যোগদানৰ বিষয়টোৰ ক্ষেত্ৰত বিজেপিৰ ভিতৰ ভাগতো কিছুমান অসন্তুষ্টি আছিলে। তেখেতক প্ৰথম অৱস্থাত দলত ল'ব বিচৰা হোৱা নাছিলে আৰু সেইধৰণে খুব অসন্তুষ্টি থকাৰ পিছতো সেইসমূহ বাৰ্তাও প্ৰেৰণ হৈছিলে কিন্তু দিল্লীত যি হিচাপ নিকাচ সকলো সম্পন্ন হৈছে আৰু সেইধৰণে আচলতে তেখেতে যেতিয়াই দিল্লীৰ পৰা গ্ৰীণ ছিগনেল লাভ কৰিছে আৰু তাৰপিছতে আনুষ্ঠানিকভাৱে এই পত্ৰখন প্ৰেৰণ কৰিছে। এই পত্ৰখন আনুষ্ঠানিকভাৱে পত্ৰ প্ৰেৰণ কৰি তেখেতে প্ৰদেশ কংগ্ৰেছৰ সভাপতিক সেই কথাখিনি অৱগত কৰাইছে। এতিয়া মাথোন আনুষ্ঠানিকভাৱে বিজেপিত যোগদান দিবলৈ বাকী 28 তাৰিখ নিৰ্ধাৰিত সময় নিৰ্ধাৰণ কৰা হৈছে।
সেই দিনটোতে তেখেতে গেৰুৱাবখন পিন্ধিব আৰু বলে দেখিবলৈ পোৱা গৈছে যে আচলতে কংগ্ৰেছৰ নেতৃত্বৰ বিৰুদ্ধেহে যুৱচামে কিয় প্ৰকাশ কৰে, তেওঁলোকক সুবিধা দিয়া নহয়, তেওঁলোকক দায়িত্ব দিয়া নহয়, এনেধৰণৰ অভিযোগ থাকে। কিন্তু ত্ৰিশটা বছৰ এইগৰাকী ৰাণা গোস্বামীয়ে কংগ্ৰেছক দিছিল বা কংগ্ৰেছেও বহুত দিছে তেওঁক, সেয়া ইতিমধ্যে ভূপেন কুমাৰ বৰাই উল্লেখ কৰিছে। আৰু তাৰপিছতে তেওঁ এগৰাকী কাৰ্যকৰী সভাপতি আছিল। তাৰপিছত এনেধৰণৰ কি কিয় বা অসন্তুষ্টি থাকিব পাৰে যাৰ বাবে তেওঁ দল ত্যাগ কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিলে? চব ক্ষোভ অসন্তুষ্টিসমূহ এই মুহূৰ্তত দলীয় নেতৃত্বই সেইধৰণে তেখেতসকলে প্ৰকাশ কৰিব বিচৰা নাই। কেইটামান মুহূৰ্তৰ পূৰ্বে আমি দেৱব্ৰত শইকীয়াৰ সৈতে সেই কথাখিনি সংবাদ মাধ্যমে আমি ভাষ্য ল'বলৈ সংগ্ৰহ কৰিছিলোঁ যে তেখেতসকলে সেইধৰণৰ ক্ষোভ অসন্তুষ্টিৰ বিষয়সমূহ এৰাই চলিব বিচাৰে সঘনে। কিন্তু দলীয়ভাৱে যে ক্ষোভ অসন্তুষ্টি আছে সেই কথা নিশ্চিত। আৰু তাৰ সমান্তৰালভাৱে যদি চোৱা হয়, এতিয়া ভৱিষ্যতলৈকে কংগ্ৰেছৰ ৰূপ দূৰদৰ্শী ৰাজনৈতিক নেতাসমূহে আচলতে বিচাৰ বিবেচনা কৰি চাইছে যে তেখেতসকলৰ ভৱিষ্যত আচলতে ক'ত আছে। সেই বিষয়টো নিজকো আচলতে এটা স্থানত তেখেতসকলে ক'ৰবাত নহয় ক'ৰবাত সুৰক্ষিত এটা স্থানলৈকে লৈ যাব বিচাৰে। কাৰণ যিহেতুকে এই মুহূৰ্তলৈকে যদি চোৱা হয়, দহ বছৰ সময় যদি কেন্দ্ৰত চোৱা হয় আৰু ঠিক একেদৰে আৰু পৰৱৰ্তী সময়ছোৱা কিমান বছৰ তেখেতসকলে অপেক্ষা কৰিব লাগিব, এইসমূহ আচলতে ৰাজনৈতিকভাৱে যদি চোৱা হয় তেখেতসকলে কিছুমান বিচাৰ বিশ্লেষণ কৰি লয়। আৰু সেইধৰণেও আচলতে হয়তো ৰাণা গোস্বামীও এটা সিদ্ধান্তলৈ আহিছে। আৰু সেই সিদ্ধান্তৰ খাতিৰত ব্যক্তি স্বাৰ্থ ঊৰ্ধত ৰাখিয়ে হয়তো এই ধৰণৰ সিদ্ধান্ত গ্ৰহণ কৰিছে। দলীয় অসন্তুষ্টিৰ বিষয়সমূহ থাকিব তাৰ লগতে, কিন্তু তাৰ সমান্তৰালভাৱে ব্যক্তি স্বাৰ্থৰ যি বিষয় সেই বিষয়সমূহত ৰাখিয়ে হয়তো দল সিদ্ধান্তৰ তেখেতে লৈছে। কিন্তু এই মুহূৰ্তত আমি গুৰুত্বপূৰ্ণভাৱে ক'ব বিচাৰিম যে ছাব্বিছৰ বিধানসভা নিৰ্বাচনত তিয়ক সমষ্টিৰ পৰাই আচলতে ৰাণা গোস্বামীয়ে টিকট বিচৰাৰ সম্ভাৱনা এটা থাকিব। আৰু সেই এটা তিয়ক সমষ্টিক লৈয়ে তেখেতৰ অংক ইতিমধ্যে সম্পন্ন কৰিছে। গতিকে ৰাজনৈতিক যিখিনি তেখেতসকলৰ ভৱিষ্যত দিনৰ ল'বলগীয়া যিখিনি আচলতে তেখেতৰ লক্ষ্য বা যিখিনি আচলতে চৰ্ত থাকে সেইধৰণে আচলতে গোটেই কামখিনি আগবাঢ়িছে। গতিকে কংগ্ৰেছৰ দুৰৱস্থা, কংগ্ৰেছৰ খহনীয়া, কংগ্ৰেছৰ জৰ্জৰিতময় এক পৰিৱেশ, আৰু বিশেষভাৱে যদি চোৱা হয় উজনি অসমত এক প্ৰকাৰ নিশেষ হোৱাৰ দিশে কংগ্ৰেছ আগবাঢ়িছে। এই মুহূৰ্তত যদি চোৱা হয় তেতিয়াহ'লে দেখিব পোৱা গৈছে মাথোন আঙুলি মূৰত গণিব পৰা দুই তিনিগৰাকী বিধায়কৰ বাহিৰে প্ৰায় সম্পূৰ্ণ নোহোৱা হৈছে। গতিকে এই খহনীয়া সম্পূৰ্ণৰূপে যে বিজেপিয়ে ২৪ লোকসভা নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত যাতে উজনি অসমত সম্পূৰ্ণৰূপে আসনসমূহ লাভ কৰিব পাৰে, উজনি অসমৰ পৰা বাৰ্তা প্ৰেৰণ কৰিব বিচাৰিব, আৰু সেইধৰণে আচলতে দলৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ যি লক্ষ্য যে ১২খন আসনৰ যি লক্ষ্য সেই লক্ষ্য যাতে পূৰণ হয় তাৰ কাৰণে ক'ৰবাত যদি ক'ৰবাত নহয় যদি দেখিব পোৱা গৈছে ক'ৰবাত আখোৱা আছে, সেই আখোৱা অসন্তুষ্টিসমূহ দূৰ কৰি বা তাৰ সেই আখোৱাসমূহ দূৰ কৰি সম্পূৰ্ণভাৱে দলটোক কোন পথে লৈ যাবলৈ চেষ্টা চলোৱা হৈছে। অৰ্থাৎ ক'ব পাৰি যে মিছন 12, আৰু সেই মিছন 12ৰ ক্ষেত্ৰত কোনো কাৰণতে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই তাত কৃপণালি কৰা হোৱা নাই। আৰু এই ধৰণৰ যিসকল নেতাৰ এটা ভেটি আছে সেইসকল নেতাক ভেটি থকা সেইসকল নেতাক এই মুহূৰ্তত বিজেপিলৈকে বা মিত্ৰজোঁটলৈকে আন্দোলনলৈকে প্ৰেৰণ কৰা হৈছে। বলেন ধন্যবাদ জনাইছো আপোনালৈ। আৰু এনেদৰে এতিয়া ইজনৰ পিছত সিজনকৈ কংগ্ৰেছে এতিয়া দল ত্যাগ কৰিছে আৰু ভাৰতীয় জনতা পাৰ্টীত যোগদান কৰিছে। এইবাৰ দল ত্যাগ কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে কংগ্ৰেছৰ কাৰ্যকৰী সভাপতি ৰাণা গোস্বামীয়ে। আৰু দলৰ সকলো বিষয় বা তেওঁ এনেদৰে ত্যাগ কৰিছে, পদত্যাগ পত্ৰ ইতিমধ্যে প্ৰেৰণ কৰিছে ভূপেন বৰালৈ। আৰু সমান্তৰালভাৱে তেওঁ দেখিবলৈ পোৱা গৈছে যে আগন্তুক ২৮ ফেব্ৰুৱাৰীত বিজেপিত যোগদান কৰাৰ সম্ভাৱনা এতিয়া চূড়ান্ত হৈ পৰিছে। ২০২৬ৰ পিছত অসম কংগ্ৰেছত থাকিব মাত্ৰ ৫জন বিধায়ক। এই ভৱিষ্যতবাণী মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। ৰকিবুল হুছেইন, নুৰুল হুদা, ৰেকিবুদ্দিন আহমেদ, জাকিৰ হুছেইন ছিগদাৰ আৰু এ কে ৰচিদ আলমৰ বাহিৰে সকলো বিধায়কে কংগ্ৰেছ এৰিব বুলি দাবী কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে। ভূপেন বৰাৰ কোনো গেৰাণ্টি নাই বুলিও কটাক্ষ কৰিলে মুখ্যমন্ত্ৰীয়ে। বিৰোধীৰ দলপতি দেৱব্ৰত শইকীয়াক লৈও তাৎপৰ্যপূৰ্ণ মন্তব্য কৰিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। নগাঁৱত কংগ্ৰেছৰ কোন প্ৰাৰ্থী হ'ব তাক লৈ আমি ইমান চিন্তা কৰা নাই। আমাৰ হাতত ১১খন ছিট আছে, আমি ১১খন আসন আমি পাম। গতিকে লোকসভা নিৰ্বাচনৰ কৈও আমি ডেভেলপমেণ্ট কাম, বসুন্ধৰাৰ ভূমিপট্টা, যিবিলাক ৰাইজৰ কাৰণে প্ৰয়োজনীয় সেই কামবিলাকতে আমি বেছিকৈ জোৰ দিছোঁ। কিন্তু যিজন সাংসদ প্ৰদীপ বৰদলৈ, তেওঁ বিজেপিলৈ যোগদান কৰা সম্ভৱ হ'ব ওলাই থকা ওলাইছে, সেইটো নগাঁৱৰ বৰ্তমানৰ সংসদ কোন ধৰিব দিগদাৰ। নগাঁও নামটো আছে, সমষ্টিটোতো বদলি গ'ল। যেনেকৈ নগাঁও সদৰ নগাঁও সমষ্টিত আগতে হোজাই লামডিং আৰু যমুনামুখ আছিল, এতিয়া সেই বৰহমপুৰ আছিল, সেই গোটেইকেইটা সমষ্টি এতিয়া কাজিৰঙাত গ'ল। ঠিক তেনেকৈ কাজিৰঙাৰ চামুগুৰি, ধিং, ৰূপহী,
সেইখিনি নগাঁওলৈকে আহিলে। গতিকে পুৰণা নগাঁও আৰু পুৰণা কলিয়াবৰ সমষ্টিৰ এতিয়া কোনো চিন আৰু মুকাম নাই, এটা নতুন পৰিৱেশ। নতুন পৰিৱেশত আমি নতুনকৈ চিন্তা কৰিম, কংগ্ৰেছৰো নতুনকৈ চিন্তা কৰাৰ অধিকাৰ আছে, পুৰণিকেও আঁকোৱালি লোৱাৰ অধিকাৰ আছে। গতিকে তেওঁলোকৰ ৰাজনীতি তেওঁলোকৰ লগত থাকিব, আমাৰ ৰাজনীতি আমাৰ লগত থাকিব। মই মোৰ হাতত কোনো খবৰ নাই, কিন্তু ২৬লৈকেতো মই ভাবোঁ যে কংগ্ৰেছৰ কাৰ্যালয়ত ৰকিবুল হুছেন, ৰকিবুদ্দিন আহমেদ, জাকিৰ হুছেন ছিগদাৰ, নুৰুল হুদা এনেকুৱা কেইজনমানক বাদ দি আৰু কংগ্ৰেছত কোনো নাথাকে, এইটো একেবাৰে ধৰি লওক। নগাঁও কংগ্ৰেছৰ প্ৰাৰ্থিত কেন্দ্ৰীয় সংঘাতৰ কথা এক প্ৰকাৰ স্বীকাৰ কৰিলে সাংসদ গৌৰৱ গগৈয়ে। নিজকে অভিমন্যু আখ্যা দি গৌৰৱে কলে যে অসমৰ ৰাইজে চক্ৰবিহুৰ পৰা মোক উদ্ধাৰ কৰিব। তিনিদিন পূৰ্বে নগাঁৱৰ ৰাজীৱ ভৱনত ৰকিবুল হুছেইন আৰু গৌৰৱ গগৈক লৈ কৰা হৈছিল পোষ্টাৰিং। ৰকিবুল হুছেইনক চক্ৰবিহুৰ ছবি আনিছিল ৰাজীৱ ভৱনত। ছবিত আবদ্ধ হৈ থকা ৰূপত দেখা গৈছিল গৌৰৱ গগৈ। মইতো অসমৰ অভিমন্যু ভাবিছো, মই নিজে অনুভৱ কৰিছো, কিন্তু মহাভাৰত অভিমন্যু আৰু অসমৰ অভিমন্যুৰ মাজত এটাই পাৰ্থক্য হ'ব যে এইবাৰ মই চক্ৰবিহুটো ভাঙি ওলাই যাম। আৰু সেই ছবিত যিখিনি মানুহৰ মুখখন দেখাইছে গৌৰৱ হিচাপে, মোৰ মনত মই সেই ছবিত সেই মানুহবোৰৰ মুখখন নহয়, কোনোবা বেলেগজনৰহে চেহেৰাবোৰ মই দেখা পাইছোঁ। কিন্তু আকৌ কৈছোঁ যে আমাৰ এইবাৰ অসমে ৰাইজে আমাক এই চক্ৰবিহু ভাঙি দিয়াৰ ক্ষেত্ৰত অসমে ৰাইজে আমাক যথেষ্ট সহায় কৰিছে। লোকসভা নিৰ্বাচনৰ আসনক লৈ অগপৰ বিজেপিৰ আৰম্ভ হৈছে টনা আজোৰা। মিত্ৰ দল অগপৰ বিচৰা আসন এৰি দিবলৈ অসমত বিজেপি উজনি আৰু উত্তৰ অসমৰ এখনো আসন অগপক এৰি নিদিয়ে বিজেপিয়ে। নামনিৰ বৰপেটা আৰু ধুবুৰী সমষ্টি অগপক এৰি দিয়াৰ প্ৰস্তাৱ বিজেপিৰ। ধুবুৰী সমষ্টিৰ সলনি অগপই কৰিমগঞ্জ সমষ্টি বিচাৰিছে যদিও সন্মতি হোৱা নাই বিগ ব্ৰাদাৰ বিজেপি। ইফালে কাজিৰঙা আৰু শোণিতপুৰ সমষ্টি বিচাৰি বিমুখ হৈছিল অসম গণ পৰিষদ। বিৰোধী কত থাকিব? 2026 চনত বিৰোধী থাকিব জানো? থাকিব, 10 জন মানক লৈ থাকিব পাৰে। ওৱান চাইডেড হ'ব। এইবাৰ 400তকৈও অধিক ছিট মানে এইবাৰ বিজেপিৰ মিত্ৰজোঁটে দখল কৰিব। অসমততো আমি 12টা আমাৰ খাটাং এ জি পি এতিয়া আলোচনা হোৱা নাই। আলোচনা হোৱাৰ পিছত আমাৰ ছিট আসন ভাগ বতৰা হোৱাৰ পিছত আমি ক'ব পাৰিম। যেতিয়া 12খন ছিট আমি এইবাৰ জয় দখল কৰিব পাৰিম, গতিকে 12টা ছিটৰ ভিতৰত থাকিলেতো আমাৰ যিকেইটা দিয়ে সেইকেইটা গোটেইকেইটাই জিকিব। কেইখন থাকিব আপোনালোকৰ? এতিয়া আলোচনা হোৱা নাই। আপোনালোকৰ আলোচনা নকৰাকৈ 5খন ইতিমধ্যে বিজেপি লৈ লৈছে। সেইটোতো তেওঁলোকৰ যিকেইটা 5টা তেওঁলোকৰ কাৰণে ভাল, যিটো আমিও জানো, গতিকে সেইকেইটাৰ লগত আমাৰ মানে ক'বলগীয়া একো নাই। গতিকে আমি মিত্ৰজোঁটত আছোঁ, আমি যিকোনো প্ৰকাৰে আমি 12টা ছিট, আমিতো 14টালৈ এতিয়া চেষ্টা কৰি আছোঁ, 14টাই পাৰি নেকি? এটা বিচাৰিছিলে এতিয়াও না, আমি 4খন সদায় কৈ আছোঁ যে আমাক 4খন আসন লাগে 24ত। এতিয়া আমাৰ যিহেতু মিত্ৰজোঁটত আছোঁ, গতিকে ক'ত আৰু গুৱাহাটীতো আৰু আমাৰ এ জি পিক দিব? সেইটোতো এ জি পিক নিদিয়ে। এ জি পিক দিলে মই প্ৰতিদ্বন্দ্বিতা কৰিলোঁহেঁতেন।